ইন্টারনেটৰ জৰিয়তে প্ৰেৰণ কৰা প্ৰথম মেছেজটো কি আছিল? হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল কোচিং জোন। বন্ধুসকল, এনেকুৱা এটা সময় আছিল যিটো সময়ত আমি আমাৰ আপোনজনৰ খবৰ ল'বলৈ বা তেওঁক যদিহে কিবা এটা খবৰ দিব লাগে আৰু যদিহে তেওঁ আমাৰ পৰা দূৰত থাকে তেন্তে তেওঁলোকে এখন হাতেৰে চিঠি লিখিব লাগিছিল আৰু সেই চিঠিখন তেওঁলৈ বিভিন্ন মাধ্যমৰ জৰিয়তে প্ৰেৰণ কৰা হৈছিল, য'ত কেতিয়াবা তেওঁ সেই হয়তো খবৰটো পাইছিলোঁ বা ময়ো তেওঁৰ খবৰটো পাইছিলোঁ বা কেতিয়াবা পোৱা নাছিলোঁ। গতিকে তেনেকুৱা ধৰণত বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা দেখা গৈছিল। কিন্তু বৰ্তমান সময়ত তেনেকুৱা ধৰণৰ পৰিস্থিতি আছে নেকি? যদি সেই আমি উত্তৰটো ক'বলৈ যাওঁ, নাই, কিয় নাই? বৰ্তমান সময়ত আমাৰ তথ্য প্ৰযুক্তিৰ যিটো আমাৰ উন্নতিয়ে আমাৰ প্ৰতিটো মুহূৰ্ততে আমাৰ আপোনজনৰ খবৰ ল'বলৈ আমাক সুযোগ দিছে। টেলিফোনৰ জৰিয়তে, মেছেজিঙৰ জৰিয়তে, যিকোনো মাধ্যমৰে নহওক, আমি প্ৰতিটো মুহূৰ্ততে খবৰ পাই থাকিব পাৰোঁ। কিন্তু এই খবৰবোৰ আমি কেনেকুৱা ধৰণে পাই আছোঁ আৰু ইয়াৰ আৰম্ভণি কেনেকুৱা ধৰণে হৈছিল তোমালোকে জানানে? আৰু সেইখিনি কথা জানিবলৈ আজি এই ভিডিঅ'টো তোমালোকৰ ওচৰলৈ আগবঢ়াই লৈছোঁ। আৰু যি এই ভিডিঅ'টোত এইটো কথা জানিম যে প্ৰথম আমাৰ ইণ্টাৰনেটৰ জৰিয়তে প্ৰেৰণ কৰা মেছেজটো কি আছিল আৰু ই কোনে পঠাইছিল, কালৈ পঠাইছিল আৰু ইয়াৰ ফলাফল কি আহিছিল। গতিকে আচন বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু এই গোটেইখিনি কথা জানিবলৈ চেষ্টা কৰোঁ। যিহেতুকে আমি ইণ্টাৰনেটৰ জৰিয়তে প্ৰেৰণ কৰা মেছেজিঙৰ কথা ইয়াত জানিবলৈ চেষ্টা কৰিছোঁ, সেয়েহে আমি ইণ্টাৰনেট কি সেইটো জানিব লাগিব, ইয়াৰ ইনভেনশ্যনৰ কথা জানিব লাগিব। কিন্তু আমি এই ভিডিঅ'টোত ইয়াৰ বিষয়ে বেছি বহলভাৱে আলোচনা নকৰোঁ। যদিহে আপোনালোকে বিচাৰে তেন্তে নিশ্চিতভাৱে কমেণ্ট ছেকশ্যনত জনাব, ইয়াৰ পিছৰ ভিডিঅ'ত সেইখিনি আমি আগবঢ়াই লৈ আহিম। গতিকে ইণ্টাৰনেট এটা এনেকুৱা ধৰণৰ ইনভেনশ্যন আছিল যিটো আমি কেৱল এজন ব্যক্তি বা এটা আমি অৰ্গেনাইজেশ্যনক তাৰ আমাৰ ইনভেনশ্যনৰ বাবে তেওঁলোকক আমি স্বত্বাধিকাৰী বা মূল বুলি ক'ব নোৱাৰোঁ। আমাৰ নিকোলা টেছলাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যনে অথৰিটি ইণ্টাৰনেটৰ ইনভেনশ্যনৰ আৰু তাৰ উন্নতকৰণৰ বাবে চেষ্টা কৰি আহিছিল। আৰু সেই চেষ্টাস্বৰূপেই আমাৰ 1960 চনৰ শেষৰ ফালে আমাৰ প্ৰথম যিটো ৱৰ্কেবল প্ৰটোটাইপ ইণ্টাৰনেট আহিছিল আৰু সেইটো আনিছিল আমাৰ ARPANET, অৰ্থাৎ আমাৰ এডভান্স ৰিচাৰ্চ প্ৰজেক্টছ এজেঞ্চি নেটৱৰ্ক, যিটো আমাৰ আচলতে ফাউণ্ডাৰ আছিল US ডিপাৰ্টমেণ্ট অফ ডিফেন্স। আৰু এই আমাৰ ARPANETয়ে কি কৰিছিল, আহোঁতে আহোঁতে আমাৰ 1960 চনত যদিও এইটো তেওঁলোকে প্ৰস্তুত কৰি লৈছিল, 1969 চনৰ অক্টোবৰ মাহৰ 29 তাৰিখে আমাৰ এই যিটো প্ৰথম মেছেজ, সেই প্ৰথম মেছেজটো এটা কম্পিউটাৰৰ পৰা আন এটা কম্পিউটাৰলৈ প্ৰেৰণ কৰিছিল। আৰু এইটো এটা খুবেই ইণ্টাৰেষ্টিং কাহিনী হয়, কেনেকুৱা ধৰণে মেছেজটো পঠাইছিল, তাৰ ফলাফল কেনেকুৱা ধৰণে ওলাল। গতিকে ঘটনাটো এনেকুৱা ধৰণৰ আছিল যে সেইদিনাখন ARPANETয়ে কি কৰিলে, এটা মেছেজ পঠোৱাৰ তেওঁলোকে ব্যৱস্থা কৰিলে। আৰু মেছেজটো যাব নোট টু নোট কমিউনিকেশ্যনৰ জৰিয়তে, য'ত দুটা কম্পিউটাৰ বেলেগ বেলেগ ঠাইত অৱস্থিত হৈ আছিল। প্ৰথম যিটো কম্পিউটাৰ, অৰ্থাৎ যাৰ দ্বাৰা আমাৰ মেছেজটো প্ৰেৰণ কৰা হ'ব, সেই কম্পিউটাৰটো আছিল আমাৰ UCLA-ত। আৰু আমাৰ যিটো কম্পিউটাৰলৈ মেছেজটো প্ৰেৰণ কৰা হৈছিল, সেই কম্পিউটাৰটো আছিল আমাৰ ছেণ্টফৰ্ডত, এটা সৰু ঘৰত আছিল, এটা আচলতে এইটো এটা ৰিচাৰ্চ চেণ্টাৰ আছিল। গতিকে তাত ঘটনাটো কি হ'ল যে তাত যিটো মেছেজ পঠোৱা হ'ল, সেই মেছেজটো অতিকৈ সৰু মেছেজ আছিল য'ত লিখা আছিল লগইন, LOGIN। এতিয়া তাৰপিছত মেছেজটো পঠাই দিলে, তাৰপিছত কি হ'ল যে প্ৰথম যিটো কম্পিউটাৰ আছিল UCLA-ত, তেওঁলোকৰ ফালৰ পৰা মেছেজটো ছাকচেছফুল চেণ্ড হৈ গ'ল। কিন্তু যিটো আমাৰ ৰিচিভাৰ কম্পিউটাৰ আমাৰ অৱস্থিত আছিল ছেণ্টফৰ্ডত, সেই ঠাই আহি পাওঁতে পাওঁতে, অৰ্থাৎ কম্পিউটাৰলৈ মেছেজটো আহি পাওঁতে পাওঁতে, আমাৰ যিটো তাত আমাৰ কমিউনিকেশ্যন আছিল, অৰ্থাৎ নেটৰ জৰিয়তে আহিছিল, সেই গোটেই নেটৱৰ্কটো কি হ'ল, ক্ৰেশ্ড হৈ গ'ল। আৰু অৱশেষত কি হ'ল, সেই যিটো মেছেজ আহিছিল, সেই মেছেজটোৰ কেৱল মাত্ৰ দুটাহে লেটাৰ আহি পালে, L আৰু O, যি দুটা লেটাৰ আছে, সেই লেটাৰ দুটাহে আহি পালে, আৰু বাকীকেইটা আহি নাপালে, তেওঁলোকৰ যিটো নেটৱৰ্ক আছিল, সেই নেটৱৰ্কটো ক্ৰেশ্ড হৈ গ'ল। গতিকে তেনেকুৱা ধৰণে আমাৰ এই যিটো বৰ্তমান সময়ৰ নেটৰ জৰিয়তে মেছেজ পঠোৱা হয়, তাৰ আৰম্ভণি
ঘটিছিল। যদিও আৰম্ভণিটো খুব মানে কি ভাল ফলাফল নাছিল, কিন্তু সেই ফলাফলৰ পৰা আজি আহি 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 আমি এনেকুৱা ধৰণৰ এটা উন্নত মানৰ এটা মেছেজিং প্ৰক্ৰিয়া পাইছোঁ, য'ত আমি প্ৰত্যেকটো মুহূৰ্ততে প্ৰত্যেকটো ছেকেণ্ডৰে মেছেজ পঠিয়াব পাৰোঁ বিভিন্ন মাধ্যমৰ জৰিয়তে, মেইলৰ জৰিয়তে হওক বা অন্য ধৰণৰ কিছু আমাৰ এপছ, হোৱাটছআপ, ফেচবুক বা অন্যান্য বিভিন্ন ধৰণৰ জৰিয়তে পঠাব পাৰোঁ। আৰু ইয়াত আমাৰ এছ এম এছো সংযোজিত হৈ থাকে। গতিকে এইটো এটা খুবেই ইণ্টাৰেষ্টিং কাহিনী আছিল আৰু এইটো সকলোৱে জনাটো অতিকৈ জৰুৰী, যিহেতু বৰ্তমান সময়ত সকলোৱে আমি নেটৰ জৰিয়তে প্ৰত্যেক দিনেই এটা হ'লেও কাৰোবাক মেছেজ পঠাই থাকোঁ। গতিকে এই এনেকুৱা ধৰণৰ হিষ্টৰিকেল কথা আমি জনাটো অতিকৈ প্ৰয়োজন। গতিকে বন্ধুসকল, আশা ৰাখিম সকলোৱে ভিডিঅ'টো চাই ভাল পালে, এই কথাখিনি জানি নিশ্চিতভাৱে তেওঁলোকে কিছু ধৰণৰ আমাৰ ইতিহাসৰ কথা জানিব পাৰিব আৰু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা জানিবলৈ নিশ্চিতভাৱে আমাৰ আগন্তুক আহিবলগীয়া ভিডিঅ'বোৰ চাই থাকিব। আৰু যদিহে কিবা এনেকুৱা ধৰণৰ আৰু কিউৰি থাকে জানিবলৈ, তেনে নিশ্চিতভাৱে কমেণ্ট ছেকশ্যনত জনাব, সেনেকুৱা ধৰণৰ টপিকৰ ওপৰতো আমি ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আশা ৰাখিছোঁ এই সময়ত সকলোৱে ঘৰতে আছে, নিৰাপদে আছে।